নমস্কাৰ বন্ধুসকল, আজি মই আহিছোঁ খামৰেঙা বিলত আৰু মোৰ লগত আছে আজি আমাৰ আদিত্য বিষ্ণু, দেখিছে নিশ্চয়। গতিকে আজি আহিলোঁ, বহুদিনৰ আশা এটা আছিলে যে এই খামৰেঙা বিলত আহি অকণমান নৌকা বিহাৰ কৰা। গতিকে আজি সুবিধাকণ পালোঁ আৰু মোৰ লগৰ আদিত্য বিষ্ণুৰ লগত দুয়োজনে আহি এই নৌকা চলোৱা আৰম্ভ কৰিছোঁ। আৰু বিশেষকৈ মোৰ অহা উদ্দেশ্য এটা আছিলে যে এই নৌকাখনত যিখন নৌকা নাও, এই নাওখনত আমাৰ নৱপ্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন দাও এইখন নাৱত উঠি কিনে মাছ মাৰিছিল আৰু নৌকা বিহাৰ কৰিছিল। গতিকে সেই হেঁপাকণ মনত পুহি ৰাখিছিলোঁ, গতিকে আজি সুবিধা পাই আহিলোঁ। সেই আমেজটো আপোনালোকে যদি কেতিয়াবা পূৰণ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে খামৰেঙা বিলত আহিব লাগিব। আজিকালি বহু ঠাইত কৃত্ৰিমভাৱে পানী জমা কৰিও নৌকা বিহাৰ কৰিব পাৰি। আমাৰ গুৱাহাটীত দীঘেলী পুখুৰীত আছে নৌকা বিহাৰৰ ঠাই। গতিকে ইয়াতে যিটো আহল বহল পানীত, যিটো পৰিৱেশত আমি বা নৌকা বিহাৰ কৰিব পাৰি, সেই পৰিৱেশটো আচলতে বহু ঠাইত বিচাৰি নাপাব। গতিকে যদি আহে তেতিয়াহ'লে এই খামৰেঙা বিলত এইখন নাও থাকেই। এই নাওখন আমাৰ চঞ্জৰে নাও হয়। গতিকে ইয়াত বহু দোকান ৰেষ্টুৰেণ্টো বহুত আছে, থকা খোৱাৰ কোনো অসুবিধা নাই। আৰু মোৰ মৰমৰ ৰত্নাপেহীৰ দোকান ইয়াতে অৱস্থিত। গতিকে পেহীৰ দোকানত সকলো বস্তু পোৱা যায়। আপোনালোকে যি খাব ইচ্ছা কৰে, বোলে মই গাহৰি মাংস খাম, হাঁহৰ মাংস খাম, ছাগলী খাম, লোকেল খাম, ব্ৰইলাৰ খাম, সকলো ধৰণৰ বস্তু উপলব্ধ। গতিকে আপোনালোকে আহক। আৰু লগতে ৰত্নাপেহীৰ তেওঁ ল'ৰা নিখিল, সৰু ভাইটি, তেখেতৰ এখন মমৰ দোকান আছে লগতে মমৰ। এই মমৰ দোকানখন বহুত পপুলাৰ, বহুত টিভি মোবাইল বুলি নহয় বহু মানুহে জানে আৰু বহু প্ৰগ্ৰামত তেখেতে এই মমৰ বিষয়ে কৈছেও। গতিকে মই আজি আপোনালোকক নিখিলৰ মমৰ দোকানখনো দেখাম। খুব ধুনীয়া মমো বনায়, খুবেই বিখ্যাত। গতিকে আপোনালোকে কেতিয়াবা আহক ইয়াতে। ইয়াৰে প্ৰাকৃতিক সৌন্দৰ্যও যথেষ্ট ধুনীয়া। চাৰিওফালে পাহাৰ, প্ৰকাণ্ড পাহাৰ, চাৰিওফালে পাহাৰ। এই পাহাৰৰ লগতে খামৰেঙা বিলখন অৱস্থিত। নান্দনিক দৃশ্য, নান্দনিক পৰিৱেশ। গতিকে মই আপোনালোকক আকৌ কৈছোঁ, আপোনালোকে আহক এই খামৰেঙা বিলত। আহি সন্ধিয়া সময়ত নৌকা বিহাৰ কৰক। ইয়াৰে জলবায়ু খুব ধুনীয়া, গধূলি আবেলি সময়ত খুব ধুনীয়া বতাহ মাৰে ইয়াতে। গতিকে আপোনালোকে আহক, আকৌ কৈছোঁ। মই বিলখন অকণমান আপোনালোকক দেখুৱাই দিছোঁ। জুবিন দাক যিহেতু মই তেখেতৰ প্ৰগ্ৰাম বহুত চাইছোঁ, মঞ্চ প্ৰগ্ৰাম বা অন্যান্য ঠাইত তেখেতক দেখা পাইছোঁ, ওচৰৰ পৰা দেখা পাইছোঁ, কিন্তু তেখেতৰ লগত কথা বতৰা হোৱা নাই। গতিকে তথাপিতো মোৰ এটা হেঁপাহ আছিলে যে জুবিন দাই ইয়াতে বহুবাৰ আহিছে এই খামৰেঙা বিলত। মোৰ মৰমৰ বন্ধু আমাৰ সঞ্জয়ৰ এটা প্ৰগ্ৰাম আছিলে, সেই প্ৰগ্ৰামতো তেখেত আহিছিল আৰু তেতিয়াই এই নাওখনত তেখেতে মাছ মাৰিছিল উঠি আৰু নৌকা বিহাৰ কৰিছিল। গতিকে বহুদিনৰ এটা পুহি ৰখা আশা আজি মই মানে সফল কৰা বুলি ভাবিছোঁ আৰু মই নিজকে ধন্য মানিছোঁ যে তেখেতৰ, যিহেতু মই সন্মুখৰ পৰা কথা বাৰ্তা পাতিব পৰা নাছিলোঁ, তথাপি তেখেতে উঠা নাওখনত যে মই তেখেতৰ চৰণৰ যে ধূলি অকণ ল'ব পাৰিছোঁ, এইটো মোৰ কাৰণে বহুত ভাগ্যৰ কথা। মই অকণমান পিছত ৰত্নাপেহীৰ দোকানখন দেখুৱাবলৈ চেষ্টা কৰিম, লগতে আমাৰ নিখিলৰ মমৰ দোকানখন দেখুৱাম। মই সদায় আশাবাদী, মই মোৰ এই ভিডিঅ'কেইটাক লৈ সদায় আশাবাদী। গতিকে আপোনালোকে যদি অকণ সহায় কৰে তেতিয়াহ'লে মই যথেষ্ট সুখী হ'ম। আৰু এই মোৰ চেনেলটোক আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।